101 বছৰ বয়সত কেক কাটি নিজৰ জন্মদিন পালন কৰিলে প্ৰাক্তন ব্ৰিটিছ আৰক্ষী গুলকচন্দ দাসে। বঙাইগাঁও জিলাৰ মানিকপুৰ আৰক্ষী থানাৰ অন্তৰ্গত মৌখোৱা গাঁৱৰ গুলকচন্দ দাসে আজি 101 বছৰ বয়সত ভৰি দিলে। 1921 চনৰ 20 অক্টোবৰত জন্মগ্ৰহণ কৰা গুলকচন্দ দাসে ব্ৰিটিছৰ দিনত আবকাৰী বিভাগত চাকৰি কৰিছিল। পাছলৈ চাকৰি এৰি ঘৰতে সূতাৰ ব্যৱসায় আৰম্ভ কৰে। ব্যৱসায় এৰি আকৌ পুনৰ অসম আৰক্ষীত যোগদান কৰি দেশমাতৃৰ সেৱা আৰম্ভ কৰে। লক্ষী পূজাৰ দিনা তেখেতৰ ঘৰত উলহ মালহেৰে জন্মদিন পালন কৰে। জন্মদিন উপলক্ষে নিজ গৃহত এখন তোৰণ নিজ হাতেৰে ফিটা কাটি উদ্বোধন কৰে আৰু কেক কাটি নিজৰ 101 বছৰীয়া জন্মদিন পালন কৰে। জানিব পাৰিছোঁ যে এখেতে আবকাৰী বিভাগত তাৰপিছত অসম আৰক্ষীত যোগদান কৰিছিল বুলি। যোগদান কৰিছিল সেইটো আবকাৰী বিভাগত সেইটো নাজানো, কিন্তু হেৰি পুলিচৰ বিষয়ে পুলিচত চাকৰি কৰা সেইটো জানো, হেৰি কৰে নকৰি পুলিচত চাকৰি কৰিছে মানে ব্ৰিটিছৰ সময়ৰ পৰাই চাকৰি কৰিছে, ব্ৰিটিছৰ সময়তে চাকৰি কৰিছে। ঘৰৰ কৃষি কামত অলপ ব্যস্ত আছিল, কৃষি কাম কৰিছিল হেৰি কৰিছিল, তেওঁ সেনেকৈ মানে হেৰি কৰি আছিলে হেৰি কৰি। আজি নিশ্চয় আনন্দিত হৈছে আজি এই অনুষ্ঠান হৈছোঁ, এনেকৈ উৎসৱটো পাতে হেৰি কৰে এনেকৈ। বহুত ভাল লাগিছে, 101 বছৰত ভৰি দিলে। এখেতে জানিব পাৰিছোঁ যে অসম আৰক্ষীত আৰু আবকাৰী বিভাগত যোগদান কৰিছিল কৰিছিল ন, এইটো আচলতে ব্ৰিটিছৰ সময়ত নে ব্ৰিটিছৰ সময়ত আজি এখেতে পেঞ্চন পাই আছে নিশ্চয়। জন্মটো কিমান চনত হৈছিল? জন্মটো 1921 চনত। কুকিলাৰ পৰা শাহিদুল ইছলামৰ ৰিপৰ্ট মাইনুজেনী। মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোস জেবিএল, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, জি এছ ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।